ছাত্ৰকৰা সভাৰ যেতিয়াৰ পৰা আমাৰ আৰম্ভণি হৈছিল তেতিয়াৰ পৰা অধ্যক্ষ মহোদয়ে বহুতো ক্ষেত্ৰত হস্তক্ষেপ কৰি আহিছে আৰু আমি যেতিয়া ছাত্ৰ ছাত্ৰী হৈ আমি কিবা এটা ক্ষেত্ৰত মাত মাতিব যাওঁ তেতিয়া অধ্যক্ষ মহোদয়ে আমাক দমনমূলক নীতি প্ৰয়োগ কৰি আমাক স্থগিত কৰি দিয়ে। এন চি ডি চিৰ ক্ষেত্ৰতে হওক বা ছাত্ৰ ছাত্ৰীৰ এডমিশ্যনৰ ক্ষেত্ৰত মাচুল বৃদ্ধিৰ ক্ষেত্ৰতে হওক বা অন্যান্য ক্ষেত্ৰতে হওক প্ৰতিটো অনুষ্ঠানৰ প্ৰতিটো মুহূৰ্ততে অধ্যক্ষ মহোদয়ে আমাক দমনমূলক নীতি প্ৰয়োগ কৰি আমাৰ ছাত্ৰকৰা সভাৰ যি অধিকাৰ যি ক্ষমতা সেই ক্ষমতা বিলোপ কৰাৰ চেষ্টা কৰিছে। আৰু আজি আমি অধ্যক্ষ মহোদয়ক এটা গোচৰলৈ গৈছিলোঁ, আমাৰ ছাত্ৰকৰা সভাৰ এটা গোচৰলৈ গৈছিলোঁ। সেই সময়ত যিহেতু মই ছাত্ৰকৰা সভাপতি, মই মহাবিদ্যালয়ৰ পৰা পাছ আউট হৈছোঁ, মোৰ পাছ আউট হোৱা দুমাহ হৈছে। কিন্তু সেই পাছ আউট হোৱা যেতিয়ালৈকে ইলেকশ্যন নহয় তেতিয়ালৈকে ছাত্ৰকৰা সভাৰ সভাপতি দায়িত্ব এক বছৰলৈ থাকিব, যেতিয়ালৈ ইলেকশ্যনত তেতিয়ালৈ থাকিব। কিন্তু অধ্যক্ষ মহোদয়ে মোক এনেকৈ কৈছে যে তোমালোক মই কোনো কথা নাপাতোঁ, তুমি যিহেতু মোৰ ষ্টুডেণ্ট নহয়, তুমি এতিয়া মোৰ কলেজৰ পৰা তুমি এতিয়া ওলাই যোৱা, মোৰ এই কলেজৰ কেম্পাছৰ পৰা ওলাই যোৱা, আৰু দুনাই যাতে তোমাক দেখা নাপাওঁ, এনেধৰণৰ ব্যৱহাৰ এজন ছাত্ৰ প্ৰতিনিধিক এনেধৰণৰ ব্যৱহাৰ কৰিছে। গতিকে যেতিয়ালৈকে অধ্যক্ষ মহোদয়ে সেই কথাৰ সমান খোজে আৰু আমাৰ দাবী মানি নহয়, তেতিয়ালৈ আমি কোনো পধ্যে এই আন্দোলন চলি থাকিব। আজি বিষয়টো আছিলে আচলতে আমাৰ আমি আপোনালোকক দেখাই দিব বিচাৰিছোঁ, আমি আজি দুমাহমানৰ পৰা দেখি আছোঁ আমাৰ যেতিয়া আমাৰ সাধাৰণ সম্পাদক যি আছিল সাধাৰণ সম্পাদকৰ বহিষ্কৃত হোৱাৰ পিছত আমি দুমাহ ধৰি আমাৰ পেড পাত ইউজ কৰিব পৰা নাই, আমি এখন পেড পাত ইউজ কৰিব পৰা নাই, যাৰ কাৰণে আমাৰ দুমাহ ধৰি আমাৰ কাৰ্যসূচী স্তব্ধ ৰখিছে। আমি অধ্যক্ষ মহোদয়ক প্ৰায় দুমাহৰ পিছত এখন মিটিং কৰি পিনে অধ্যক্ষ মহোদয়ে আমাক পেড পাতৰ ব্যৱস্থা কৰিছে। তেতিয়া আমি যেতিয়া আমি কামবিলাক কৰিব যাওঁ তেতিয়া অধ্যক্ষ মহোদয়ে প্ৰায় কয় যে তোমালোকৰ যিহেতু জেনেৰেল ছেক্ৰেটেৰী নাই গতিকে তোমালোকৰ এতিয়া ধৰণে অলপ তোমালোকৰ প্ৰব্লেম হ'ব, এনেকৈ কথাবিলাক কয় আৰু বাৰে বাৰে মোক এটা কথা কৈ থাকে যে তুমি যিহেতু পাছ আউট, তুমি এখন কলেজৰ ষ্টুডেণ্ট নহয়, বাৰে বাৰে কৈ থাকে। ঠিক আছে, তেনেহ'লে আমি এটা কথা আমি অধ্যক্ষ মহোদয়ক প্ৰশ্ন কৰিছোঁ যে যদি মই এখন কলেজৰ ষ্টুডেণ্ট নহয়, মই ৰিচেণ্টলি পাছ কৰি গৈছোঁ, তেনেহ'লে যিখিনি ষ্টুডেণ্টে আজি যুগ ধৰি সেইখিনি সময়ত তেওঁলোকে ওলাই গৈছে, সেইখিনি কি ষ্টুডেণ্ট নহয় নেকি? আৰু অধ্যক্ষ মহোদয়ে নাকৰ সময়ত যেতিয়া নাক পিৰিয়ড আহিছিলে সেইখিনি সময়ত অধ্যক্ষ মহোদয়ক যেতিয়া এক্স ষ্টুডেণ্টৰ প্ৰয়োজন হৈছিল সেই সময়ত এক্স ষ্টুডেণ্টখিনি গোটেইখিনি লাগি দিছিল। কিন্তু এতিয়া যেতিয়া আমি নৱগত আধুনিক সভাৰ ক্ষেত্ৰত আমি এক্স ষ্টুডেণ্টখিনি মাতাৰ কথা ক'লোঁ, তেখেতে ক'লে যে নাই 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 আমি এক্স ষ্টুডেণ্ট কোনো পৰ্যায় এলাও নকৰোঁ। এনেকুৱা ধৰণৰ দমনমূলক নীতি আমি কোনো পৰ্যায় সহ্য নকৰোঁ। গতিকে আমাৰ দাবী এটাই, যেতিয়ালৈকে অধ্যক্ষ মহোদয়ে আমাৰ এই দাবীকেইটা মানি নল'ব তেতিয়ালৈকে আমি আন্দোলন অব্যাহত ৰাখিব। ধন্যবাদ। আমি আৰু সন্মান থাকিব, আমি ছাত্ৰ ছাত্ৰীৰ অধিকাৰৰ লগত আমি হেতালি কৰিব জানে ক্ষমা কৰিব। ঠিক আছে বাৰু, তোমালোকে ছাত্ৰ ছাত্ৰী অধিকাৰ লাগে হেতালি খেলিব নালাগে, কিন্তু প্ৰিন্সিপাল ছাৰ আকৌ বাৰ কোৱা কিজনী ছাৰে শুনেই এতিয়া কথা কথাটো ডিছকাশ্যনত ছাৰ আহি মাৰিছা তুমি তলাটো মাৰোতে তুমি অকল পিতাতে প্ৰিন্সিপাল ছাৰ আছিলে, বহুত কিজন টিচাৰ বন্দী বুলি কোৱা হয়, তোমালোকে যিটো শব্দ কৈ আছে বন্দী, দেন তোমালোকে বাকীজন টিচাৰ কিন্তু বন্দী কৰা তোমালোকৰ হাতত, কিন্তু সেইটো ক্ষমতা তোমালোকৰ হাতত নাই, তোমালোকৰ আছে প্ৰিন্সিপাল ছাৰৰ কিবা আৰ্গুমেণ্ট চলিছে তোমালোকৰ, তেওঁলোকৰ তোমালোকে ডিছ ৰেচপেক্ট কৰা তোমালোকৰ ৰাইট নাই সেইটো, আমি এইটো দেখি বস্তু বেয়া পাইছোঁ, কাৰণ
এডমিনিষ্ট্ৰেচন ডিফাৰেণ্ট আৰু শিক্ষক ডিফাৰেণ্ট শিক্ষকসকলৰ কামটো হৈছে তোমাৰ পাঠদান কৰা আৰু অন্যান্য তোমালোকৰ মেণ্টৰিং কৰিব লাগে কিন্তু এডমিনিষ্ট্ৰেচনৰ লগত দেখুৱাচোন কি জানে সকলো বস্তু এটা মিয়াৰিকৈ বস্তু হ'লে ভাল মোৰ কথা হ'লে এনেকুৱা কেনে হাত দিছেনে কোনোবাই ভিডিঅ' নকৰিবা বুলি কৈছে ভিডিঅ' নকৰিবা বুলি কৈছে মই ক'ত হাত দিছোঁ মই কোনে হাত দিছোঁ মই হাত দিছোঁ এগৰাকী টিচাৰে এনেকৈ কয় নেকি এগৰাকী টিচাৰে আমাক মাতিছে আমাক ইউনিয়ন বডিয়ে মাতিছে আমি আহিছোঁ আমিও নাজানো মেইন হেৰিটো কি আমিও নাজানো গতিকে তেওঁলোকে মাতিছে আমি আহিছোঁ আপুনি আপোনালোকেও নাজানে গতিকে কাপোৰ পিন্ধা বুলি আমি কিন্তু নিউজটো কৰা নাই কলেজখনৰ সন্মানৰ কাৰণে
বেলেগ প্রিন্সিপাল নাই মরিগা কলেজ কোৱা নাই এগৰাকী প্ৰিন্সিপাল পাইছো কিন্তু কি বুঝালে শিক্ষক কেন্দ্ৰে কি মিলিব তেওঁ ডিচাইড কৰিব পাৰে বেলেগ কোনো ক্ষমতা নাই আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।